नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत बंधु बान्धवी रातिपुवाय एटा हालिका देखिले कि होय आरु दुटा देखिले कि होय भाल ने बेया तारी दुटामान कथा लई आपनालोकर ऊरत उपस्थित होइसु सेहे बंधु बान्धवी जि सकल लोके एतिया मोर चेनेल टु सबस्क्राइब करा नाय তেনহলে সোনকালে সাবস্ক্রাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ' সমূহ আপোনালোকে নোটিফিকেশ্বনৰ দ্বাৰা পাই গৈ থাকে তেন্তে আহক বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰো বন্ধু বান্ধৱীসকল এনে কিছুমান পক্ষু পক্ষী আছে যি কিছু দেখাৰ পৰিৱৰ্তে শুভ আৰু অশুভৰ বাৰ্তা প্ৰেৰণ কৰায় হিন্দু ধৰ্মত পক্ষু পক্ষীৰ বহুতো সংস্কাৰৰ কথা আছে প্ৰাচীন কালৰ পৰাই এনে কিছুমান কথা হিন্দু ধৰ্মীয় লোকসকলে মানি আহিছে যে ঘৰত গৰু পোহা ভাল আৰু মেকুৰী থকা বেয়া এই কথাবোৰ কিমান সত্য বা ভাগ্যৰ লগত ইয়াৰ সংগতি কি ইয়াৰ কথা আমি নিশ্চয় জানিম ঘৰত মেকুৰী থকা অশুভ বুলি মনা হয় ঘৰত মেকুৰী থাকিলে নানান বেমাৰত প্ৰকোপ দেখা যায় গতিকে ঘৰত মেকুৰী নথকাটো উত্তম মানৰ কথা ঘৰত গৰু পোহাটো উত্তম বুলি মনা হয় কোনো শুভ কামত যোৱাৰ আগতে যদি গৰুক কিবা খাবলৈ দিয়া হয় তেন্তে যি কামত আপুনি ওলাই গৈছে সেয়া নিশ্চয় সফল হয় যদি কাউৰীয়ে মানুহৰ গাত মল ত্যাগ কৰে তেন্তে সেইটো অশুভ সংকেত বুলি কোৱা হয় ঘৰত পখিলা সোমোৱা বা গাত পখিলা পৰা খুবেই শুভ বুলি কোৱা হয় এতিয়া জানো আহক এটা শালিকা দেখিলে কি ফল লাভ কৰিব পাৰে বন্ধু বান্ধৱীসকল ৰাতিপুৱাতে যদি এটা শালিকা দেখা পায় তেন্তে সেইটো অশুভ বুলি মনা হয় আনহাতে জোৰা শালিকা দেখিলে শুভ মনা হয় অৰ্থাৎ ভাগ্য শুলে জ্যোতিষ শাস্ত্ৰৰ মতেও এটা শালিকা দেখা অশুভ তথা জোৰা শালিকা দেখা